নমস্কাৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে কেইবাটাও বিগ ব্ৰেকিং নিউজ দিবলৈছে এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ যি চৰকাৰী বানপীড়িতলৈ আগবঢ়োৱা সাহায্য পুঁজিক লৈও ভয়ংকৰ কেলেংকাৰী সংঘটিত হৈছে বানপীড়িতক সাহায্য নিদিয়ে সম্পৰ্কীয় লোককহে বিলাইছে ধন বাছি বাছি একাংশক 15,000কৈ টকা বিলোৱাৰ বিস্ফোৰক অভিযোগ উত্থাপন হৈছে বিপদে কোমা পৰা সময়তো প্ৰতিবাদত নামিবলগীয়া হৈছে বানপীড়িত ৰাইজ বানপানীয়ে সকলো ধ্বংস কৰি দিয়া ঘৰৰ মুৰব্বীৰ নাম নাই চৰকাৰৰ বান সাহায্যৰ তালিকাত ইফালে চৰকাৰে দিয়া নামমাত্ৰ মিঠাতেল দাইলহে লাভ কৰিছে বানাক্ৰান্তই বিপদৰ সময়ত চৰকাৰী সাহায্যৰ পৰাও চান কাঢ়িছে নেকি একাংশই চৰকাৰী বান সাহায্য সহলোকীৰো অভিযোগ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে তাৰ পিছতে এতিয়া সাহায্য বিচাৰি ৰাজপথত প্ৰতিবাদত নামিল বানাক্ৰান্ত দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ এইবাৰ শৃংখল চলিহাই ধমকি দিলে ৱাৰ্ড মেম্বাৰক আপুনি ৱাৰ্ড মেম্বাৰ নেকি ৱাৰ্ড মেম্বাৰ হৈ 2 নম্বৰী কামবোৰ নকৰিব এইবোৰত পলিটিক্স কৰা বন্ধ কৰক আপুনি কি কৰিবলৈ ৱাৰ্ড মেম্বাৰ হৈছিল তেনেহলে ফটোৱামি কৰি আছে নেকি ডিচিৰ ওচৰলৈ কিয় যাব নোৱাৰে খেতিয়ে মাটিয়ে সকলো গ'ল এতিয়া আপুনি ক'ব নেকি বানাক্ৰান্ত কোন বান বিধ্বস্ত শিৱসাগৰত বান সাহায্য বিচাৰি বানাক্ৰান্তৰ হাহাকাৰ চৰকাৰৰ ক্ষতিপূৰণৰ তালিকাত ৱাৰ্ড মেম্বাৰে খেলি মেলি কৰাৰ অভিযোগ উত্থাপন হৈছে এই অভিযোগ পাই ৱাৰ্ড মেম্বাৰক প্ৰচণ্ড ধমক দিলে শৃংখল চলিহাই দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অখিল গগৈয়ে ক'লে উজনি অসমত বানপানী হোৱাৰ প্ৰকৃত কাৰণ মঙলবাৰে শিৱসাগৰত মন্ত্ৰীদ্বয় পীযুষ হাজৰিকা সুশান্ত বৰগোহাঁইৰ সৈতে একেলগে গাড়ীত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে অখিল গগৈ আৰু সেই সময়তে মুখ্যমন্ত্ৰীয়ে বানপানী কিয় হৈছে বুলি সুধিছিল অখিল গগৈ মুখ্যমন্ত্ৰীৰ প্ৰশ্নত উত্তৰ দি কয় যে মুখ্যমন্ত্ৰীৰ লগত থকা মানুহকেইটাৰ বাবে বানপানী হৈছে কয়লা খননৰ মাষ্টাৰ মাইণ্ড কেইটাই হৈছে মুখ্যমন্ত্ৰীৰ সৈতে থকা কেইগৰাকীমান বিশেষ ব্যক্তি মঙলবাৰে শিৱসাগৰত বান পৰিস্থিতিৰ বুজ ল'বলৈ যাওঁতে মুখ্যমন্ত্ৰী কি ক'লে এই সন্দৰ্ভত ফেচবুক লাইভৰ জৰিয়তে জনায় অখিল গগৈয়ে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ অৱশেষত অসমত উপস্থিত হ'ল কেন্দ্ৰীয় মন্ত্ৰী জে.পি. নাড্ডা উজনিৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি কেইবাটাও ডাঙৰ মন্তব্য কৰিলে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই দুখৰ সময়ত কেন্দ্ৰীয় চৰকাৰ অসমৰ ৰাইজৰ কাষত আছে বানাক্ৰান্তক ক্ষতিপূৰণ প্ৰদানত কোনো আপোচ নকৰে কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী মোদীৰ নিৰ্দেশত মই অসমত বানাক্ৰান্ত ৰাইজৰ কাষলৈ আহিছো এই বিপদৰ সময়ত মোদী চৰকাৰ অসমৰ লগত আছে আজি সন্ধিয়া বান পৰিস্থিতিক লৈ হ'ব বিস্তৃত আলোচনা অতি দ্ৰুতভাৱে বানপীড়িতলৈ সাহায্য সামগ্ৰী প্ৰেৰণৰ কাম চলি আছে ভাৰত চৰকাৰৰ তৰফৰ পৰা কৰিব লগা সকলো কাম আৰু ক্ষতিপূৰণ দিয়া হ'ব বানাক্ৰান্ত পুনৰ সংস্থাপনৰ সকলো ব্যৱস্থা কৰিব চৰকাৰে ক্ষতি হোৱা প্ৰতিটো বস্তুৰে ক্ষতিপূৰণ দিব মোদী চৰকাৰে আৰ্থিক সাহায্যৰ লগতে সকলো ধৰণৰ সহায় কৰিব মোদী চৰকাৰে উজনিৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি এই মন্তব্য কৰিছে কেন্দ্ৰীয় মন্ত্ৰী জে.পি. নাড্ডাই দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মিথ্যাচাৰ উদঙালে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দিখৌ নদীত অবৈধ শিল খনন সন্দৰ্ভত সাংবাদিকৰ আগত মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিহুপুৰৰ ৰাইজে খননক লৈও প্ৰশ্ন কৰিছিল মুখ্যমন্ত্ৰীক আৰু তেতিয়া মুখ্যমন্ত্ৰীয়ে জনাইছিল যে যদি সেই খনন বন্ধ কৰি দিয়া হয় তেন্তে তেওঁলোকে কি খাব বিহুপুৰৰ হিৰণী আৰু নেপালী খুটিৰ অধিকাংশ লোকে এই খননৰ ওপৰত নিৰ্ভৰশীল কিন্তু মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে বিহুপুৰৰ ৰাইজে তেনেদৰে কৈছিল কিয় শিল কয়লা মাফিয়াক সুৰক্ষা দিয়াৰ চেষ্টা কৰিছে মুখ্যমন্ত্ৰীয়ে বিহুপুৰৰ হিৰণী আৰু নেপালী খুটিলৈ গৈ সত্য উন্মোচন কৰিলে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ বান পৰিস্থিতিৰ বুজ ল'বলৈ অসমত আহি উপস্থিত হ'ল কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী জে.পি. নাড্ডা 20 দিনৰ অন্তত কেন্দ্ৰীয় মন্ত্ৰীগৰাকী অসম ভ্ৰমণক লৈ সৰব অসম জাতীয় পৰিষদ সংবাদমেলৰ জৰিয়তে ক্ষোভ প্ৰকাশ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ অসমৰ বানপানীৰ বুজ ল'বলৈ কেন্দ্ৰীয় মন্ত্ৰীৰ সময় লাগিল 20 দিন বানপানীৰ সন্দৰ্ভত পোষ্ট শ্বেয়াৰ কৰিবলৈ প্ৰধানমন্ত্ৰীক সময় লাগিল এসপ্তাহ বানে বিধ্বস্ত কৰা অসমক মাত্ৰ 389 কোটি 35 লাখ সাহায্য প্ৰদান কেন্দ্ৰীয় চৰকাৰৰ আৰু বানপানী নোহোৱা ৰাজ্যলৈ 500 কোটি টকাকৈ সাহায্য দিছে এই বিষয়ে সন্দৰ্ভত সংবাদমেল পাতি অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ বৰষুণ বানৰ মাজতে ৰাজ্যত পুনৰ বৃহৎ উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে এফালৰ পৰা ভাঙি দিয়া এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ যিকোনো মুহূৰ্ততে নামনি অসমত হ'ব জলপ্ৰলয় সাৱধানে থাকক নামনি অসমৰ ৰাইজ যিকোনো মুহূৰ্ততে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে নামনি অসমত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে মানস আৰু আইনৰ জলস্তৰ যিকোনো মুহূৰ্ততে পানী এৰিব ভূটানৰ কুৰিশ্ৰু জলবিদ্যুৎ প্ৰকল্পই জিলা প্ৰশাসনৰ তৰফৰ পৰা জাৰি কৰিলে জাননী যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সাজু কৰি ৰখা হৈছে 120খন নাও ভয়াৱহ বানৰ আশংকা কৰা হৈছে বঙাইগাঁও জিলাত পৰৱৰ্তী নিৰ্দেশ নোপোৱা পৰ্যন্ত আই মানস নৈৰ পাৰলৈ যোৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা নদীত মাছ ধৰা নাও চলোৱা সাঁতোৰা গা ধোৱাৰ পৰা বিৰত থকাৰ আহ্বান জনাইছে প্ৰশাসনে পানীত ডুব যোৱা দলং নলা পাৰ হোৱাৰ চেষ্টা নকৰিবলৈও আহ্বান জনাইছে শিশু আৰু পশুধনক প্লাবিত অঞ্চলৰ পৰা আঁতৰত ৰখাৰ আহ্বান জনাইছে জিলা প্ৰশাসন দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ নিৰ্দেশনা মানিবলৈও আহ্বান জনোৱা হৈছে দিবলৈছে এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ মানৱ সৃষ্ট বানৰ বাবে মৃত্যু প্ৰতিক্ৰিয়াত পৰিণত হ'ল উজনি অসম ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ল উজনি অসমত উজনি অসমৰ ভয়াৱহ বান পৰিস্থিতিৰ মূল কাৰণ মানৱ সৃষ্ট
কয়লা খনন শিল খননৰ বাবে হৈছে এই ভয়াৱহ বান। এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ। এই বানত বৰ্তমানলৈকে 89 জন লোকৰ মৃত্যু হৈছে আৰু কিমান মানুহৰ জীৱন শেষ হলে আকৌ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অন্য ৰাজ্যত বানপানী হলে লগে লগে টুইট কৰে প্ৰধানমন্ত্ৰীয়ে, কিন্তু অসমৰ বানপানীৰ বিষয়ে টুইট কৰিবলৈ এসপ্তাহ সময় ললে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। বানপানীৰ সময়ত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ নাহে কিয়? জে.পি. নাড্ডা অসমলৈ আহিবলৈ 20 দিন লাগিল। সিন্ডিকেট আৰু কয়লা অবৈধ খননৰ বাবে ৰাজ্যে জীয়াতু ভুগিবলগীয়া হৈছে। বেলেগক দুখ জাপি দি নিজৰ উদৰ পূৰোৱাৰ অভিপ্ৰায় বন্ধ কৰক মুখ্যমন্ত্ৰীয়ে। প্ৰতিবাৰে বাৰিষা অসমৰ বানপানী এক ভয়ংকৰ ট্ৰেজেডি হৈ আহিছে, কিন্তু মোদী চৰকাৰে অসমৰ বানক বাৰে বাৰে অৱহেলা কৰে। বানাক্ৰান্ত ৰাজ্যে আজি পৰ্যন্ত কোনো স্থায়ী সমাধান লাভ নকৰিলে, অথচ চৰকাৰ কেৱল মাত্ৰ প্ৰচাৰ আৰু মিথ্যাচাৰত ব্যস্ত। বানমুক্ত অসমৰ প্ৰকল্প ক'ত হেৰাল বিজেপি চৰকাৰৰ? ডাঙৰ ডাঙৰ পুখুৰী খান্দি বান নাইকিয়া কৰা প্ৰতিশ্ৰুতি ক'ত হেৰাল বিজেপিৰ? এইদৰে সংবাদমেল সম্বোধন কৰি কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। দিবলৈছো এই মুহূৰ্তৰ আন এটা বিগ ব্ৰেকিং নিউজ। সলনি হ'ব নেকি ৰাজ্যৰ মুখ্যমন্ত্ৰী? গাদী লৰিব নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ? পুনৰ মুখ্যমন্ত্ৰী হ'ব নেকি সৰ্বানন্দ সোণোৱাল? আকৌ হ'ব নেকি সৰ্বাৰ চৰকাৰ? এখন ভাইৰেল ফটোৱে ৰাজ্যত সৃষ্টি কৰিছে ধুমুহাৰ। সামাজিক মাধ্যমত ধুমুহা সৃষ্টি কৰা এখন ভাইৰেল ফটো। এখন ফটোৱে এতিয়া ইংগিত দিছে বহু কথাৰ। সামাজিক মাধ্যমত ফটোখন বিয়পি পৰাৰ পিছতেই সৃষ্টি হৈছে সাংঘাতিক ধুমুহাৰ। ফটোখনত দেখা গৈছে সৰ্বানন্দ সোণোৱালক মাজত লৈ কেইবাগৰাকীও অসমৰ বাঘা বাঘা নেতাই হাঁহি মুখে ফটোখনত অৱস্থান কৰিছে। চাওক এই দৃশ্য। এখন ফটো মাজতে অৱস্থান কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। সৰ্বানন্দ সোণোৱালৰ ঠিক কাষতেই অগপ সভাপতি অতুল বৰা। তাৰ কাষতেই দেখা গৈছে মন্ত্ৰী কেশৱ মহন্তকো। কেৱল সেয়াই নহয়, সৰ্বানন্দ সোণোৱালৰ কাষতে আছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ, মন্ত্ৰী ৰামেশ্বৰ তেলী, সাংসদ কামাখ্যা প্ৰসাদ তাছা, লগতে কেইবাগৰাকীও বাঘা বাঘা নেতাৰ এই ফটোখনক লৈ এতিয়া ৰাজ্যত সৃষ্টি হৈছে ৰাজনৈতিক ধুমুহা।